ডোনাল্ড ট্ৰাম্পৰ বাৰম্বাৰ হেঁচাৰ পিছত আমেৰিকালৈ হাইড্ৰক্সিক্লৰোকুইন ৰপ্তানি কৰিবলৈ বাধ্য হ'ল ভাৰত। কৰোনাৰ চিকিৎসাৰ বাবে আমেৰিকালৈ হাইড্ৰক্সিক্লৰোকুইনৰ যোগান ধৰিব ভাৰতে। আমেৰিকাৰ মতে হাইড্ৰক্সিক্লৰোকুইনৰ কৰোনাৰ চিকিৎসাত উৎকৃষ্ট ঔষধ। এই ঔষধ ব্যৱহাৰ হয় মেলেৰিয়া, লুপাছ আৰু ৰিউমাটয়েড আৰ্থ্ৰাইটিছত। কৰোনাৰ চিকিৎসাত ই কিমান লাভদায়ক হয় তাৰ কোনো প্ৰমাণিক ৰিপৰ্ট নাই। অৱশ্যে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আগ্ৰাসী ৰূপত এই ঔষধৰ ব্যৱহাৰৰ ওপৰত জোৰ দি আহিছে। এই হাইড্ৰক্সিক্লৰোকুইনৰ সৰ্ববৃহৎ উৎপাদনকাৰী দেশ হৈছে ভাৰত। ভাৰতে নিজৰ দেশত নাটনি হ'ব বুলি ভাবি এই ঔষধৰ ৰপ্তানি সাময়িকভাৱে বন্ধ কৰিছিল। আমেৰিকাৰ উপৰিও শ্ৰীলংকা, নেপাল আদি দেশেও হাইড্ৰক্সিক্লৰোকুইন বিচাৰিছে ভাৰতৰ পৰা। ডোনাল্ড ট্ৰাম্পে ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীৰ সৈতে টেলিফোনিক বাৰ্তালাপত এই ঔষধ বিচাৰি হেঁচা প্ৰয়োগ কৰিছিল। ট্ৰাম্পে এইবুলিও কৈছিল, ঔষধ যোগান নধৰিলে আমেৰিকায়ো প্ৰতিশোধমূলক স্থিতি ল'ব। I spoke to him Sunday morning, called him, and I said, we'd appreciate your allowing our supply to come out. If he doesn't allow it to come out, that would be okay. But, of course, there may be retaliation. Why wouldn't there be? As I spoke to him yesterday. সরকারি মুখপাত্র অনুরাগ শ্রীবাস্তবে জানিবলে দিয়া মতে এই ঔষধৰ ওপৰত থকা ৰপ্তানি নিষেধাজ্ঞা ভাৰতে উঠাই লৈছে আৰু ভাৰতৰ নাটনি নোহোৱাকৈ আমেৰিকালৈ ঔষধ যোগান ধৰিব ভাৰতে। উল্লেখযোগ্য যে ভাৰত বহুকেইবিধ ঔষধৰ সৰ্ববৃহৎ উৎপাদনকাৰী দেশ আৰু সেই ঔষধসমূহ ইমান দিনে বিশ্ববাসীক যোগান ধৰি আহিছিল ভাৰতে। নেশ্যনেল ব্যুৰো, ইছান নিউজ।